Hey guys, কি খবর? আশা করো সকলো ভালে আছে। রাতি এতিয়া 8টা বাজি বহুত। মই একটু ডিব্ৰুগড় আহিছোঁ। তো ডিব্ৰুগড় দুটা কারণে রাখা হয়েছে। এটা মোর মানে হল কি মোর মামা হল গাটো বহুতে বেয়া। তো এতিয়া বলে বলে রাখা হয়েছে। মই মোর যা আহিছোঁ আর দুজন মামা আহিছে। বাকি মই এতিয়া বর্তমান তেওঁৰ লগত কেবিনতে বহি আছোঁ। বাকি সকলো তো কলে গৈছে অলপ মেডিসিন আনিবলৈ। তেওঁ মানে অলপ চিৰিয়াছ, চ' সেইকাৰণে দেখাই আছিলোঁ আপোনালোক। মই মোৰ যা আহিছোঁ, মোৰ দুজন মামা আহিছে, বাকী মোৰ নচিকিটা আহিছে। মই এতিয়া মোৰ বা ঘৰলৈ যাম, দেখাম বাৰু আপোনালোকক। মই মোৰ ডাঙৰ বা ঘৰ আহি পালোঁ। অৱস্থা নাই, হস্পিটেলৰ পৰা আহিছোঁহে জাষ্ট। মোৰ ডাঙৰ বাক দেখাই আছোঁ আপোনালোকক। মানে মই মামা শাহু শহু ক'লোঁ যে হেৰি হস্পিটেলত আছে, তেওঁক ভাত দিবলৈ যাম মই আৰু মোৰ যা। কি ক'লে? এইটো মোৰ ভাইটি ইৰফান। মোৰ ওখ ন দেখা নাই, ওখ হ'ব। বৰ লম্বুটো আহিছে, সেয়ে অৱস্থা নাই। কিন্তু মই আজি আপোনালোকক আহিম বুলিও কোৱা নাছিলোঁ, হঠাতে আহিব লগা পৰিলে। কালি এফালে যাম, ঘৰলৈ পৰহিলৈ যামগৈ। আহিছিলোঁ একচুৱেলি বেলেগ এটা কামত, কিন্তু মামাৰ ইমান চিৰিয়াছ হৈ যোৱাৰ কাৰণে কোনো নাহিলে আমিয়ে আহিলোঁ, মই আৰু মোৰ যা আহিলোঁ। এতিয়া আহিলোঁ, আহি পিনে এই ভাত দিবলৈ যাম, আহি পিনে আকৌ আহিম ঘৰলৈ ঘূৰি আহিম। তাত আৰু এজন মামা আহিছে, সৰু মামা, তেওঁ থাকিব। সেয়ে আৰু বাকী দেখাই আছোঁ। বা হয় মোৰ বাৰ তাৰমানে বাই শাহু হয়। হাই কৈ দিয়ে, হাই। তেওঁ বিৰাট কমেডিয়ান হয় মানে হয়। আৰিয়া আহিছে, মোৰ যাৰ ছোৱালী, মোবাইল চোৱাত ব্যস্ত। বাকী আমাৰ ছোৱালী আৰু মোৰ বা ছোৱালী এতিয়া হেৰি উলিয়াবলৈ মনা কৰিছে, কালি আহিব বুলি কেমেৰা আগলৈ। তো মই দেখাম বাৰু, তথাপিও সিহঁতি নজনাকৈ আপোনালোকক দেখাম মই। বাকী আগলৈ দেখাই আছোঁ। মামাক ভাত দি আহিলোঁ, এতিয়া বহুত ভাগৰ লাগিছে। ডিষ্টাৰ্ব কৰি আছে ইৰফান ভাইটি যে, সি ডিষ্টাৰ্ব কৰিছে কাৰণে তাক এক চাট দিলোঁ। হেৰি হয় এইটো কি কয়, মই আহি পালোঁ, ভাত দি আহিলোঁ, এতিয়া বহুত ভাগৰ লাগিছে। তো আজিলৈ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ, আৰু এটা ভিডিঅ' আপোনালোকৰ আগত আগবঢ়াম। কালি দেখাম, মই কালি ক'লৈ যাম, ক'লৈ যাম দেখাম। পঢ়াৰ কাৰণে বহুত দিনৰ পৰা দেখা নাছিলে, আজি আহিছে কেমেৰাৰ আগলৈ। আজিলৈ ইয়াতে সমাপ্ত কৰিছোঁ, কাইলৈ দেখাম ক'লৈ যাম, সকলো ভিডিঅ' কৰিম। ধন্যবাদ।